Assam Direct Recruitment অৰ্থাৎ ADRE ক্ৰেশ কোৰ্ছৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোকৰ স্বাগতম। গ্ৰেড 3 গ্ৰেড 4ৰ 12,600 পোষ্টৰ কাৰণে যিটো এক্সাম কণ্ডাক্ট হ'ব তাৰে বাবে এই ক্ৰেশ কোৰ্ছটো স্পেচিয়েলি প্ৰস্তুত কৰা হৈছে আৰু তাৰে প্ৰথমটো ভিডিঅ' হৈছে আজি নম্বৰ সিস্টেম অৰ্থাৎ নম্বৰ সিৰিজৰ ওপৰত। ওকে, তো বলক আৰম্ভ কৰোঁ। প্ৰথমতে চাই লওঁ আমি কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা যাৰ ওপৰত বেছ কৰিয়ে সব নম্বৰ সিৰিজ বা নম্বৰ সিস্টেমৰ সকলো ধৰণৰ প্ৰশ্ন সোধা হ'ব। তো প্ৰথমটো ফৰ্মুলা হৈছে sum of n first n natural numbers. Sum of first n natural numbers. অৰ্থাৎ প্ৰথম nটা স্বাভাৱিক সংখ্যাৰ যোগফল। স্বাভাৱিক সংখ্যাৰ যোগফল। আৰু ইয়াৰ ফৰ্মুলাটো হৈছে n into n plus 1 divided by 2 অৰ্থাৎ যদি আমাক প্ৰথম nটা স্বাভাৱিক সংখ্যা that is nটা natural numberৰ যোগফল হতে তেতিয়াহ'লে তাৰ যোগফল হ'ব n into n plus 1 divided by 2 okay য'ত n হৈছে যিমানটাৰ খুদে আৰু এনেদৰে আমি নহলে এটা এটাকৈ হিসাব কৰিবলৈ হ'লে মতে বহুত অসুবিধা হ'ব যদি অলপ ডাঙৰ সংখ্যা দিয়া হয়। সেকেন্ড ফৰ্মুলা sum of first n odd numbers, that is প্ৰথম nটা অযুগ্ম সংখ্যাৰ যোগফল। প্ৰথম nটা অযুগ্ম সংখ্যাৰ যোগফল। তো ফৰ্মুলাটো হৈছে প্ৰথম nটা অযুগ্ম সংখ্যাৰ যোগফল উলিয়াবৰ কাৰণে n স্কয়াৰ। যদি আমাক প্ৰথম nটা অযুগ্ম সংখ্যাৰ যোগফল হতে তেতিয়াহ'লে তাৰ ফৰ্মুলা হ'ব n স্কয়াৰ, that is the sum of the first n odd numbers will be n square. বলক এতিয়া আমি তৃতীয়টো ফৰ্মুলা চাওঁ। Okay, let's proceed. তো তৃতীয়টো ফৰ্মুলা হৈছে number series-ৰ sum of first n even numbers-ৰ even numbers অৰ্থাৎ যুগ্ম সংখ্যা যেনে 2 4 6 8 তো প্ৰথম nটা যুগ্ম সংখ্যাৰ যোগফল। যদি আমাক দিয়া থাকে বহুত ডাঙৰ সংখ্যা যেনিবা 50টা যুগ্ম সংখ্যাৰ যোগফল আমি আৰু 2 4 6 এনেকৈ লিখি থাকিব নোৱাৰো, সেইকাৰণে ফৰ্মুলাটো এপ্লাই কৰিম ডাইৰেক্ট। আৰু ইয়াৰ ফৰ্মুলাটো হৈছে n into n plus 1 অৰ্থাৎ প্ৰথম 50টা যদি আমাৰ যুগ্ম সংখ্যাৰ যোগফল বিচাৰে উদাহৰণস্বৰূপে প্ৰথম 50টা যুগ্ম সংখ্যাৰ যোগফল সুধিছে যেনিবা sum of first 50 even numbers প্ৰথম 50টা যুগ্ম সংখ্যাৰ যোগফল তেতিয়াহ'লে 50 into 50 plus 1 that is 50 into 51 হ'ব তাৰ উত্তৰটো। আমি আৰু 2 যোগ 4 যোগ 6 যোগ 8 যোগ 10 এনেকৈ কৰি কিনে কোড উলিয়াবলৈ দৰকাৰ নাই। চতুৰ্থটো ফৰ্মুলা হৈছে এভাৰেজৰ অৰ্থাৎ গড়। এভাৰেজ অফ ফাৰ্ষ্ট মই এইটো ইৰেজ কৰি লওঁ। এভাৰেজ অফ ফাৰ্ষ্ট n odd numbers অৰ্থাৎ প্ৰথম nটা অযুগ্ম সংখ্যাৰ গড়, that is average of first n odd numbers অৰ্থাৎ প্ৰথম nটা অযুগ্ম সংখ্যাৰ গড়। এতিয়া আমি গড় কেনেকৈ উলিয়াইছিলোঁ? আমি গড় উলিয়াইছিলোঁ প্ৰথমতে মুঠ যিমানটা দিয়া থাকে সবৰে যোগফলটো উলিয়াই লওঁ আৰু তাৰ পৰা যিমানটা দিয়া আছিলে মুঠ সেইটোৰে হৰণ কৰি দিলে হয়, সেই নম্বৰটোৰে হৰণ কৰি দিলে হয়। অৰ্থাৎ এতিয়া অযুগ্ম সংখ্যাৰ যদি কথা কওঁ, অযুগ্ম সংখ্যাৰ কথা ক'বলৈ যাওঁতে আমি প্ৰথম কেইটা পাইছিলোঁ? অযুগ্ম সংখ্যাৰ কথা ক'বলৈ যাওঁতে মুঠ nটা অযুগ্ম সংখ্যাৰ যোগফল n স্কয়াৰ পাইছিলোঁ আৰু nটা নম্বৰৰ কথা কৈছোঁ সেইকাৰণে ডিভাইডেড বাই n। সো প্ৰথম nটা অযুগ্ম সংখ্যাৰ গড় হ'ব n। ফৰ এক্সাম্পল আমাক যদি সুধিছে কোৱেশ্চনটোত এভাৰেজ অফ ফাৰ্ষ্ট n
odd numbers অর্থাৎ প্রথম nটা এটা উদাহৰণৰ কাৰণে আমি 50টা ধৰি লৈছো নম্বৰ তেতিয়া বুজিবলৈ সুবিধা হ'ব এভাৰেজ অফ ফাৰ্স্ট 50 odd numbers তো প্ৰথম 50টা অযুগ্ম সংখ্যাৰ আমাক গড় লাগে তেতিয়া এটো কিমান হ'ব প্ৰথম 50টা অযুগ্ম সংখ্যাৰ গড় হ'ব 50 কিলেনো n পাইছিলো তাৰ ভ্যালুটো 50 ইমান আছে দেখিলেনে নহলে কোনে এখন আকৌ অযুগ্ম সংখ্যা প্ৰথম 50টা লিখি কিনে গড় লিয়াব নেক্সট ফৰ্মুলা এভাৰেজ অফ ফাৰ্স্ট n even numbers অৰ্থাৎ প্ৰথম n টা যুগ্ম সংখ্যাৰ গড় প্ৰথম n টা যুগ্ম সংখ্যাৰ গড় তো ইয়াৰ ফৰ্মুলা হ'ব আমি গড় লেবেল জানোই মুঠ যোগফলটো লিখি ল'ব লাগে ডিভাইডেড বাই টোটাল নাম্বাৰ যিমান সো n * n + 1 আসলে n টা যুগ্ম সংখ্যাৰ যোগফল ডিভাইডেড বাই n সো ইয়াৰ ফৰ্মুলাটো হ'ব n + 1 এভাৰেজ অফ ফাৰ্স্ট n ইভেন নাম্বাৰস অৰ্থাৎ প্ৰথম n টা যুগ্ম সংখ্যাৰ গড় n + 1 ইয়াৰ যেমা কোৱেশ্চনটো দিছে জানিবা এটো কোৱেশ্চন find the average of first 50 even numbers find the average of first 50 even numbers অৰ্থাৎ প্ৰথম 50টা যুগ্ম সংখ্যাৰ গড় উলিওৱা এনেকুৱা প্ৰশ্ন আহিব বেছি টান প্ৰশ্ন নাই তথাপি যদি ফৰ্মুলাটো নাজানো এটো বহুত টাইম কনজিউমিং হ'ব একাৰণে ফৰ্মুলাটো জানিলে পটককৈ হৈ যাব প্ৰথম 50টা যুগ্ম সংখ্যাৰ গড় হ'ব n + 1 ফৰ্মুলা অৰ্থাৎ 50 + 1 that is 51 যদি আমি এনি উলিয়াবলৈ যাওঁ ফৰ্মুলা নজনা কেতে 2 + 4 + 6 + 8 গটেকিটা 50টা লিখি কিনে ডিভাইড বাই 50 কৰিব লাগিব এটো বহুত সময় খাব একাৰণে n + 1 কৰি দিয়াৰ লগে লগে 50 + 1 অৰ্থাৎ 51 ওকে বলক এতিয়া আমি নেক্সট পাৰ্টলৈ যাওঁ এটো একেবাৰে উজু মানে আপোনাৰ যদি এনি বহুত টাইম কনজিউমিং হললে বস্তুটো এতিয়া পটককৈ হৈ যাব এতিয়া আমি যাম এক সেকেন্ড মই পেনৰ কালাৰ পিক কৰিলো নম্বৰ সিৰিজ হলে তে নম্বৰ সিৰিজ কিমান ফেমাস নম্বৰ সিৰিজ আছে যেনে arithmetic progression যোনটো কোৱা হয় AP বুলি কয় AP কয় সবে আৰু আনটো হৈছে geometric progression ফাৰ্স্ট আমি arithmetic progression দিয়ে স্টাৰ্ট কৰিছো that is AP এতিয়া arithmetic progression তো আমি কেনেকা ফৰ্মতে জেনাৰেল ফৰ্মত যদি লিখিবলৈ যাওঁ এটো আমি লিখিব পাৰো a জানিবা প্ৰথমটো a সেকেন্ডটো a + d third to a + 2d fourth to a + 3d এনে গৈ থাকিব আৰু nth টাৰ্ম যোনটো n নম্বৰ টাৰ্ম হ'ব এটো হ'ব a + n - 1 * d ওকে তো ইয়াতে a টো হৈছে আমাৰ ফাৰ্স্ট টাৰ্ম যোনটো a হৈছে এটো হৈছে ফাৰ্স্ট টাৰ্ম arithmetic progressionৰ ফিচাৰটো কি ইয়াতে দুটা যোনটো কনজিকিউটিভ টাৰ্ম যদি মানে এটা পিছত এটা অহা টাৰ্মৰ পাৰ্থক্যটো সমান থাকে কনস্ট্যান্ট থাকে that is কমন ডিফাৰেন্সটো সেম হ'ব যদি a2 - a1 কৰো তেতিয়াও d পাম a3 - a2 কৰিলে মতে d পাম মানে দুটা কনজিকিউটিভ টাৰ্ম মানে এটা পিছত এটা অহা টাৰ্মৰ পাৰ্থক্যটো সমান থাকিব কমন ডিফাৰেন্সটো সেম থাকিব in case of arithmetic progression the common difference in between two consecutive terms will be same yet a2 hoise first term a + d hoise second term iduta majot juntu common difference thakibo in case of arithmetic progression a common difference to same thakibo okay the arithmetic progression or khetrot jodi amak ulebodi silo ek second okay let's say find the nth term in case of an arithmetic progression so nth term to jodi amak ulebodi kiba ta dia jano 58 68 eneke dia thake tale অর্থাৎ ap এর nth term to কি আমাক জানিবা খুদিছে ap টুৰ nth term to কি ap টু দিয়া আছে জানিবা বা এনেকে আমাৰ টাৰ্ম to খুদিলে ফৰ্মুলা হ'ব an = a + n - 1 * d এতে a হ'ব ফাৰ্স্ট টাৰ্ম তাৰ পিছত n আমাক দিয়া থাকিব কি মান কোনটো টাৰ্ম লাগে আমাক d হৈছে কমন ডিফাৰেন্স মানে দুটা কনজিকিউটিভ টাৰ্ম এটা পিছত এটা থকা টাৰ্মৰ মাজত ডিফাৰেন্সটো d ফৰ এক্সাম্পল ap এটা ধৰিলো 1 2 3 4 5 6 এনেকে গৈ থকা এটো এটা ap হৈছে কিয়নো ইয়াতে দুটা কনজিকিউটিভ টাৰ্মৰ মাজত যোনটো কমন ডিফাৰেন্স এটো সেম আছে এটা কমন ডিফাৰেন্স হৈছে 1
এটা আৰু এটা এপি ধৰিলোঁ যেনিবা 10 20 30 40 50 এনেকৈ গৈ আছোঁ 10 20 30 40 এইটো এপি হয় কিয়নো ইয়াতে কমন ডিফাৰেঞ্চ দুটা কনজিকিউটিভ টাৰ্মৰ মাজত চেম 10 কমন ডিফাৰেঞ্চ পাইছোঁ that is 20 minus 10 কৰিলেও 10 30 minus 20 কৰিলেও 10 কমন ডিফাৰেঞ্চ d is equal to 10 হ'ব এইটো ক্ষেত্ৰত ফাৰ্ষ্ট টাৰ্ম ইয়াতে 10 okay এতিয়া যেনিবা আমাক কুৱেশ্যন এটা দিছে find the sum of the AP টোৰ যোগফল লোৱা আমাক যেনিবা AP এটা দিয়া আছে AP মানে arithmetic progression এটা AP হয়নে নহয় আমি কেনেকৈ গম পাম দুটা কনজিকিউটিভ টাৰ্ম যিকোনো দুটা কনজিকিউটিভ টাৰ্মৰ মাজৰ যদি ডিফাৰেঞ্চটো সেম থাকে তেতিয়াহ'লে এইটো AP হ'ব উদাহৰণস্বৰূপে এটা AP টো আমাৰ কুৱেশ্যনটো দিয়া আছে 10 20 30 40 এনেকৈ গৈ আছে এইটো AP হয় কেনেকৈ গম পাম এই দুটাৰ মাজত যিকোনো দুটা কনজিকিউটিভ টাৰ্মৰ মাজত কমন ডিফাৰেঞ্চটো সেম আছে ইয়াতে যেনিবা 30টা টাৰ্ম আছে 30 টাৰ্ম আছে গৈ আছে 10 20 30 40 এনেকৈ গৈ 30টা টাৰ্ম আছে তো ইয়াতে n হ'ব আমাৰ 30 তো 30th টাৰ্ম যোনটো লাষ্ট টাৰ্ম ফাৰ্ষ্ট টাৰ্মটো ইয়াতে আমি দেখি পাইছোঁ 10 কমন ডিফাৰেঞ্চ দুটাৰ মাজত 10 তো যোনটো লাষ্ট টাৰ্ম দ্যাট ইজ nth টাৰ্মটো 30th টাৰ্মটো হ'ল উলিয়াই লৈছোঁ ফৰ্মুলাৰ পৰা a + n - 1 * d কৰি কিনে 10 + 30 - 1 মানে 29 * d কমন ডিফাৰেঞ্চ d তো ইয়াৰ পৰা আমাৰ 30th টাৰ্মটো আমি 300 পালোঁ ওকে আৰু AP এটা ফৰ্মুলা আছে যোনটো আমাৰ সাম উলিয়াবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা চাই ল'ব লাগে সাম অফ AP অৰ্থাৎ AP টোৰ যোগফল ইজ ইকুৱেল টু n/2 ইনটু ফাৰ্ষ্ট টাৰ্ম প্লাছ লাষ্ট টাৰ্ম ইম্পৰ্টেণ্ট ফৰ্মুলা এটা পাহৰি নাযাবা সাম অফ AP ইজ ইকুৱেল টু n/2 ইনটু ফাৰ্ষ্ট টাৰ্ম প্লাছ লাষ্ট টাৰ্ম সো ইয়াতে 30টা টাৰ্ম দিয়া আছিলে ডিভাইড বাই 2 ইনটু ফাৰ্ষ্ট টাৰ্মটোতো a অৰ্থাৎ 10 প্লাছ লাষ্ট টাৰ্মটো আমি 300 পাইছিলোঁ 30/2 ইনটু মানে 310 হ'ব আৰু এইটো কেলকুলেট কৰি ল'ব আৰু জিপিটো আমি নেক্সট সিৰিজত পঢ়িম থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' প্লিজ ছাবস্ক্ৰাইব গোটেই সিৰিজটো ফ'ল' কৰিবৰ কাৰণে জিপিটো নেক্সট ভিডিঅ'ত কৰা হ'ব